এটা নতুন ভিডিঅ' সৈতে আপোনালোকক পুনৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। এইটো আজি দিনটোৰ নিউজৰ দ্বিতীয় পাৰ্টৰ ভিডিঅ'টো মই দিবলৈ লৈছোঁ। অকণমান বেকগ্ৰাউণ্ড নইজ হ'ব পাৰে কাৰণ মই ঘৰৰ পৰা বাহিৰত ওলাই আহিলোঁ আৰু স্পীকাৰ ইউজ কৰা নাই। সময় পাই মই ভিডিঅ'টো ইয়াতে আপোনালোকৰ কাৰণে বনাইছোঁ। চিটিজেন এমেণ্ডমেণ্ট এক্টৰ 2019 তাৰ যি চিটিজেনশ্বিপৰ ৰুলছ নটিফাই কৰিছে তাৰ ওপৰত বেছ কৰি এই আৰ্টিকলটো হয়। এই আৰ্টিকলটোৱে আমাক এটা কনচেপ্ট দিব যে চিটিজেন এমেণ্ডমেণ্ট এক্টৰ ইমপ্লিমেণ্টেশ্যনৰ কাৰণে কেনেকুৱা ধৰণৰ ইম্পেক্ট হ'ব পাৰে আছাম একৰ্ডৰ ওপৰত, আৰু ইণ্টাৰভিউৰ কাৰণেও এটা গুৰুত্বপূৰ্ণ আৰ্টিকল বুলি মই ভাবিছোঁ। গতিকে 11 মাৰ্চৰ ৰুলছ অফ কা নটিফাই কৰা হৈছিল। চিটিজেনশ্বিপ টু ৰিলিজিয়াছলি পাৰ্চিকিউটেড মাইনৰিটিজ ইনটোত বেছিকৈ দিয়া হ'ল ইয়াত, ফ্ৰম পাকিস্তান, আফগানিস্তান, বাংলাদেশ, belonging to Hindus, Christians, Sikhs, Jains, Parsis, Buddhists who had entered in India till 31 December 2014 অৰ্থাৎ 2014লৈকে উইদাউট ভিজা বা উইথ ভিজা হওক যিসকল ইণ্ডিয়ালৈ আহিছিল পাকিস্তান, আফগানিস্তান, বাংলাদেশৰ পৰা, হিন্দু, খ্ৰীষ্টিয়ান, শিখ, জৈন, পাৰ্চিছ, বুদ্ধিষ্ট, এই 6টা কমিউনিটিৰ যদি কোনোবা বাংলাদেশ, পাকিস্তান আৰু আফগানিস্তানৰ পৰা ইণ্ডিয়াত প্ৰৱেশ কৰিছে উইথ ভিজা আৰু উইদাউট ভিজা, তেওঁলোকক চিটিজেনশ্বিপ দিয়াৰ এটা প্ৰচেষ্টা চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে। গতিকে তাৰ ৰুলটো নটিফাই কৰিছে 11 মাৰ্চত। তাৰ বিষয়ে আমি সবিশেষ জানিম। ইয়াৰ মই আগৰ এটা ভিডিঅ' সুন্দৰকৈ আলোচনা কৰিছোঁ, আপোনালোকে চাব। আছামত কা এজিটেশ্যন এটা দেখা গৈছিল। তাৰ কাৰণটো হ'ল by including the Bangladeshi Hindu illegal migrants, the ka legitimizes their illegal entry and stay in Assam. অৰ্থাৎ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ ওপৰত এটা এজিটেশ্যন অসমত এইকাৰণে দেখা গৈছিল যে ইয়াৰ জৰিয়তে বাংলাদেশী হিন্দুক চিটিজেনশ্বিপ দিয়াৰ কাৰণে, যিটো আমি আগতে ইলিগেল ইমিগ্ৰেণ্ট বুলি ধৰি আছিলোঁ, তেওঁলোকক এতিয়া লিগেল হিচাপে চিহ্নিত কৰা হ'ব, যিটো অসমৰ কাৰণে খুবেই এটা চিন্তাৰ বিষয়। আৰু যিহেতু এতিয়া 31 ডিচেম্বৰ 2014 ডেটটো দিছে, গতিকে এই আগৰ যি আছাম একৰ্ডৰ ডেট আছিল, কাট অফ ডেটটো 25 মাৰ্চ 1971, যিটো আমি আছাম একৰ্ডত পাইছিলোঁ 1985ৰ, গতিকে সেইটো ভাইলেট কৰে। সেইকাৰণে অসমত এটা প্ৰতিবাদ দেখা গৈছে। আন ঠাইৰ প্ৰতিবাদ আৰু অসমৰ প্ৰতিবাদৰ মাজত যথেষ্ট ডিফাৰেঞ্চ আছে, পাৰ্থক্য আছে। নেক্সট হ'ল ছিকিউৰিটি ইন ইণ্ডো পাক বৰ্ডাৰ ইজ টাইট। ইণ্ডিয়া পাকিস্তানৰ বৰ্ডাৰটো অকণমান টাইট হয়, য'ত মনিটৰিং কৰা হয়, কিন্তু ইণ্ডিয়া আৰু বাংলাদেশৰ পোৰাছ বৰ্ডাৰ হয়, গতিকে তাত ইলিগেল এণ্ট্ৰি হৈয়ে থাকে। সেইটো এটা চিন্তাৰ বিষয়। গতিকে বাংলাদেশৰ পৰা যিটো ইনফিল্ট্ৰেশ্যন, সেইটো আনএবেটেড আৰু লাৰ্জ স্কেল ইলিগেল ইনফিল্ট্ৰেশ্যন হয় বুলি ইয়াত লিখা হৈছে। আৰু আৰম্ভণিতে কিন্তু যিটো ইনফিল্ট্ৰেশ্যন হৈছিল বা মানুহৰ আগমন হৈছিল, সেইটো কিন্তু ডাইনামিক্স অফ ইকনমিক্স, অৰ্থাৎ বিভিন্ন কাম বিচাৰি মানুহে ইয়ালৈ আহিছিল। কিন্তু এতিয়া যথেষ্ট পাৰ্থক্য আছে। এতিয়া যিকোনো ক্ষেত্ৰতে বৰ্ডাৰ দি মানুহৰ আগমন হৈ আছে, যিটো অসমৰ কাৰণে এটা বাৰ্ডেন হয়। 1983 to 2005 when the illegal migrants determination by tribunal act IMDT, যিটো এক্ট কওঁ আমি, was effective, যেতিয়াৰ পৰা ইফেক্টিভ হৈছে, ইনফ্লাক্সটো বাংলাদেশৰ পৰা বাঢ়িছিল। IMDT act was pushed through the parliament to provide protection to those affected by the Assam agitation. গতিকে IMDT এক্টটো পাৰ্লিয়ামেণ্টৰ দ্বাৰা পুছ কৰা হৈছিল, যিবিলাক আছাম এজিটেশ্যনৰ দ্বাৰা এফেক্টেড হৈছিল তেওঁলোকক প্ৰটেকশ্যন দিয়াৰ কাৰণে। নেক্সট আছে ইন আছাম দ্য ইলিগেল মাইগ্ৰেণ্টছ আৰ নট কনফাইন টু কেম্পছ। চবতকৈ ডাঙৰ কথা হ'ল যে ইলিগেল মাইগ্ৰেণ্টছখিনি অসমত কেম্পত কনফাইন হৈ থকা নাই, আৰু সিহঁতে বা তেওঁলোকে খুব ফ্ৰীলি ঘূৰি ফুৰিব পাৰে, ফ্ৰীলি ঘূৰি আছে, মানে তেওঁলোকক আমি আইডেণ্টিফাই কৰা হোৱা নাই। are involved in agriculture, unskilled, skill, semi-skilled works, PT, trade with political patronage, enjoy all government facility. সকলোবিলাক চৰকাৰী সা সুবিধা মতে সিহঁতে বিভিন্ন কামত নিয়োজিত হৈ আছে। এগ্ৰিকালচাৰ হওক, আনস্কিল, ছেমি স্কিল, সকলোবিলাক কামতে তেওঁলোকক দেখা যায়। দেয়াৰ প্ৰেজেঞ্চ কজ ডেমোগ্ৰাফিক আপহিভেল, আৰু সিহঁতৰ প্ৰেজেঞ্চটোৱে এটা ডেমোগ্ৰাফিক চেঞ্জেছ আনিছে, যিটো অসমৰ কাৰণে চিন্তাৰ বিষয়। ছ'চিঅ' ইকনমিক টেনশ্যনছ আনিছে। আপছেট পলিটিকেল ইকুৱেশ্যন এণ্ড বিকাম এন এক্সিষ্টেঞ্চিয়েল থ্ৰেট ফৰ দ্য লোকেল পিপুল, আৰু থলুৱা যিসকল খিলঞ্জীয়া মানুহ তেওঁলোকৰ কাৰণে এটা চিন্তাৰ বিষয় হৈ পৰিছে তেওঁলোক। গতিকে এনেকুৱা ধৰণৰ ইউনিফৰ্ম পলিচিয়ে এই ইছ্যুটো ঠিক কৰিব নোৱাৰে, কাৰণ বেলেগ বেলেগ ঠাইত যিটো ৰিজনেল ডিফাৰেঞ্চ আছে, গতিকে গোটেই অল আছামত আমি এটা ধৰণৰ পলিচি আমি এই ইছ্যুটো ছল্ভ কৰিব নোৱাৰোঁ। সকলোবিলাক জেগাৰ প্ৰব্লেমবিলাক, ইছ্যুবিলাক বেলেগ বেলেগ হয়।
গতিকে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া মাষ্ট ৰিভিউ দ্য কাৰ ৰুলছ সেই বুলি লাষ্টত ৰাইটাৰজনে লিখিছে গতিকে চেণ্টাৰ মাষ্ট একনলেজ দ্য ডেট আছাম হেজ অলৰেডি টেকেন দ্য বাৰ্ডেন অফ pre-25th March 1971 stream of illegal migrants from Bangladesh estimated to be 20 lakh গতিকে অলৰেডি ইণ্ডিয়াই 20 লাখ আছামে 20 লাখ জনসাধাৰণৰ এটা বাৰ্ডেন লৈ আছে যিবিলাক আমি ইলিগেল মাইগ্ৰেণ্টছ বুলি ক'ব পাৰোঁ গতিকে এইটো এটা চিন্তাৰ বিষয় কাট অফ ডেটটো আগতে আছিল 1971 25th March 6 clause 6A of Citizenship Act 1955 মতে to determine the citizenship of illegal migrants in Assam has been challenged in Supreme Court challenge kora hoisil it has been subverted by the car deadline aru jeto ete car deadline to ahise 2014 December 31 gotike e subvert korise agor jitu date asil 1971 date to so implementing clause 6 of Assam Accord which provides constitutional ami Assam Accord clause 6 to খুব জনা দৰকাৰ তাৰ ইয়াৰ লিখা আছে ইয়াত which provides constitutional legislative administrative safeguard গতিকে clause 6 ত ইয়াৰ বিষয়ে লিখা আছিল যে constitutional legislative administrative safeguard দিব কিহৰ কাৰণে to protect preserve and promote the cultural social linguistic identity and heritage of Assamese people ধুনীয়াকৈ লিখা আছে preserve, promote and cultural, social, linguistic identity and heritage of Assamese people is imperative. খুব জৰুৰী বুলি কৈছে of critical importance. Next, Union Ministry had constituted the Justice B.K. Sharma Committee. এইটো আমি পৰীক্ষাত লিখিব পাৰোঁ বা প্ৰিলিমছতো আহিব পাৰে to suggest measures and recommendations for proper implementation of clause 6. Committee submitted its report to the state government but yet to be handed over to the Home Ministry. Very important. Ultimately, আমি ইয়াতে synopsis বা gist পাওঁ যে যি কাৰ ৰুলছ ইমপ্লিমেণ্ট কৰিছে মানে নটিফাই কৰিছে ইমপ্লিমেণ্ট নহয় সেই ৰুলছটো ৰিভিউ হ'ব লাগে কাৰণ অলৰেডি আছাম একৰ্ডৰ যি ডেডলাইন আছিল টাইম 1971 25th March সেইটো এতিয়া কাৰ মতে চেঞ্জ হৈছে 31 December 2014 দিয়া হৈছে আৰু অলৰেডি অসমে ইলিগেল মাইগ্ৰেণ্টছৰ বাৰ্ডেনটো পাই আছে গতিকে হিন্দু বাংলাদেশিক যদি আকৌ অসমত স্থান দিয়া হয় তেন্তে অলৰেডি যিখিনি আমি ইলিগেল বুলি ভাবিছোঁ তেওঁলোকো কিন্তু ইলিগেল হৈ নাথাকিব আৰু অসমৰ কাৰণে এটা সমস্যা হ'ব ডেমোগ্ৰাফিক চেঞ্জ আহিব যিটো ডেমোগ্ৰাফিক আমি ডিভিডেণ্টৰ কথা পঢ়িছিলোঁ গতিকে তাত এটা ভাষ্ট চেঞ্জ আহিব যিটো আমাৰ কাৰণে এটা ছ'চিঅ' ইকনমিক টেনশ্যন ক্ৰিয়েট কৰিব নেক্সট এটা বৰ ধুনীয়া আৰ্টিকল আছিল ফাণ্ডামেণ্টেল ৰাইটছ বেছিক হিউমেন ৰাইটছ হয় ফাণ্ডামেণ্টেল ৰাইটছ মই ইয়াত কেইটামান পইণ্ট লিখিছোঁ বাকী কপি পেষ্ট কৰা আছে তাৰ পৰা মই আপোনালোকক বুজাই যাম কাৰণ গোটেইখিনি লিখি বুজোৱাটো অকণমান দিগদাৰ আৰু পইণ্টছখিনি গোটেইখিনিয়ে জৰুৰী গতিকে মই ইম্পৰ্টেণ্ট পইণ্ট কেইটামান লিখিছোঁ আৰু বাকীখিনি মই ইয়াতে আলোচনা কৰিম গতিকে ফাণ্ডামেণ্টেল ৰাইটছবিলাক বেছিক হিউমেন ৰাইটছ হয় কি কাৰণে কয় উইদাউট দিছ হিউমেন বিং কেন নট এক্সিষ্ট ইন ছ'চাইটি সুপ্ৰিম ৰাইটছ টু লিভ এ ডিগনিফাইড লাইফ মৰ্যাদাপূৰ্ণ জীৱন জীয়াবৰ কাৰণে যিখিনি ৰাইট লাগে বেছিক প্ৰাথমিক ৰাইট সেইখিনি অধিকাৰ সেইখিনি হৈছে ফাণ্ডামেণ্টেল ৰাইটছ 6টা ফাণ্ডামেণ্টেল ৰাইটছ আমি পাওঁ সেইটো আমি পিছত আলোচনা কৰিম আৰু ই অৰিজিনেট হৈছিল ইউনাইটেড নেশ্যনছ ইউনিভাৰ্চেল ডিক্লাৰেশ্যন অফ হিউমেন ৰাইটছ ইন 1948 ইট ৱাজ এ ইউনাইটেড নেশ্যনছ জেনেৰেল এছেম্বলি ৰিজলিউশ্যন টেকেন ইন পেৰিছ অন 10 December গতিকে 10 Decemberটো হিউমেন ৰাইটছ ডে হিচাপে গোটেই ৱৰ্ল্ডত চেলিব্ৰেট কৰা হয় নেক্সট আহিল ইনডিফিচিবল ৰাইট এভৰি কাণ্ট্ৰি কিয় ইনডিফিচিবল বুলি কৈছে এভৰি কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড ইজ বাউণ্ড টু মেক লছ প্ৰটেক্টিং দিছ বেছিক ৰাইটছ ভেৰি ইম্পৰ্টেণ্ট 6টা আমাৰ ইণ্ডিয়াৰ ক্ষেত্ৰত আছে ৰাইট টু ইকুৱেলিটি ৰাইট টু ফ্ৰীডম ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন ফ্ৰীডম অফ ৰিলিজন কালচাৰেল এণ্ড এডুকেশ্যনেল ৰাইটছ আৰু ৰাইট টু কনষ্টিটিউশ্যনেল ৰিমেডি আমি কেনেদৰে মুখস্থ কৰিব লাগে তাৰ নিমনিক্স আমি পিছত বনাম এতিয়া এইকেইটাৰ বিষয়ে আলোচনা কৰিম ৰাইট টু ইকুৱেলিটি দুটা ধৰণৰ আছে ইকুৱেলিটি বিফৰ ল এণ্ড ইকুৱেল প্ৰটেকশ্যন অফ ল এতিয়া তাৰপিছত মই লিখা নাই যিহেতু সময়ৰ অসুবিধা লিখিব প্ৰয়োজন থাকিলে মই লিখোঁ কিন্তু ইয়াত যিহেতু আমি এনেকৈ বুজাই যাব পাৰিম গতিকে চাম এতিয়া ইয়াত Right to equality has immense significance. This equality is of two types, equality before law and equal protection of law. People are to be treated equally. সকলোবিলাক মানুহক সমানে ট্ৰিট কৰিব লাগিব no one is to be denied and deprived of opportunity on the basis of caste, creed, religion, language, place, birth, etc. in getting public appointment and other benefits. গতিকে আজি ধৰি ললোঁ বলিউড ষ্টাৰ শাহৰুখ খানক যিটো ট্ৰিট কৰা হ'ব ঠিক তেনেকৈ আন এজন
দুখীয়া মানুহক কিন্তু সেম ট্ৰিট কৰিব লাগিব তেওঁ ধনী বা তেওঁৰ কাষ্ট বেলেগ বা আপাৰ কাষ্ট তেনেকুৱা বুলি আমি কেতিয়াও এটা যিকোনো এটা অপৰচুনিটি পোৱাৰ ক্ষেত্ৰত ডিপ্ৰাইভ কৰিব নোৱাৰোঁ এই পাব্লিক এপইণ্টমেণ্টেই হওক বা বেলেগ বেনিফিটেই হওক গতিকে ইন কেছ অফ প্ৰমোশ্যন ইন এ গভৰ্ণমেণ্ট পোষ্ট the equality is to be maintained by the government department concerned. Very important. Right to freedom ahibo includes freedom of speech. Kebatao sub right tat humai ase. Freedom to speech and expression. Freedom to assemble. Freedom to form association. Ami jikono association form koribo pare. Freedom to movement. Ami throughout the country ami ghuribo pare. Freedom of trade and commerce. As per this right, every citizen of India can go anywhere within the country and settle and can do any trade and profession. But agote jetia 370 article asil 370 article mote jeto Jammu Kashmir ami ketia bahiror manu goi mati lo pora nasilo kintu yat etia jeto article to atorua hol etia kintu heto possible hoy ami tat bibhinno dhoronor trade and commerce koribo parim. Next yat koise every citizen in India can go anywhere within the country and settle, can do any trade and profession. Every citizen has the fundamental right to speech and expression. Protekore fundamental right thakibo bak swadhinata jitu ko one can express oneself without fear or of anything. Jikono bhoy nokwa koi jikono dhorone telko express koribo paribo writing hok ba article likhi hok ba sobi joriote hok telke nijor jitu speech freedom hetu show koribo paribo. As these restrictions are applied on anything which is obscene, which may bring danger to friendly relation with foreign countries, cause disturbance in social setup. Kintu kisuman ami restriction rakhim ami security khetrot hok ba India's sovereignty khetrot ami hetu koribo loga hobo yat gutekita dia ase jate social setup disturbance nohoy jeopardize the government and threaten the integrity of the country. It is important. Jeto India's sovereignty integrity tak jodi hamper kore tente ami hei khetrot freedom of speech and expression ami curtail koribo paro. Emergency homoyot jeneke tenekwa kebata provision ase ami pasot discuss korim ami state emergency hok ba economic emergency hok ba ei bikhoye ami pasot cham. Next থাকিব right to life and personal liberty, very important. এতিয়া যিকোনো সুপ্ৰিম কোৰ্টৰ জাজমেণ্ট যদি কিবা দিয়াৰ ক্ষেত্ৰত সমস্যা হয় তেন্তে সুপ্ৰিম কোৰ্টে সদায় right to life and personal liberty কনসেপ্টটো আনে। ইয়াত কৈছে right to life and liberty is also infeasible right. No one can curtail this right, according to which no one can be held under custody without any reason. গতিকে একো ৰিজন নোহোৱাকৈ কাকো কোনো ধৰণৰ কাষ্টডিত ৰাখিব নোৱাৰে। No one can be prosecuted without the due procedure of law being followed. Law follow nokore kago prosecuted koribo pora na jay. According to this right, if a person is arrested karbak jodi arrest kora hoy by police or any other investigating agency, he or she must brought and produced before the nearest magistrate within 24 hours. Within 24 hours of it, magistrate or honmukhot teok anibo lagibo. Another important feature of this right is that the same person cannot be prosecuted twice. Gotike ejon manuhok dubar prosecute koribo pora na jay. It means that if a person is held guilty and convicted, he cannot be prosecuted again for the same offense. Gotike konoba ejon byakti jodi kiba karonot convict hoy teok same guilty karone teok ako kintu prosecuted koribo pora na jay same offense or karone. Dhori lolo moi kiba eta case ot muk prosecute kora hoise, moi ako hey same offense korar karone mu ako second time prosecute koribo nwaribo. Etu amar right to life and liberty dise. Next is another important right against exploitation. Exploitation on ami human trafficking or bikhoye janim. Jitu human trafficking prohibit korar khetrot e eta gurutopurno right hoy. Forced labor khetrot e protection diye. No children can be employed in factory, hazardous factory, industry, etc. This right has to an extent brought down instances of child labor in the country. Khub important hoy ami likhibo parim child labor about question ahile. Next, according to right to freedom of religion, ami jetu secular country hoy, everyone can pursue their own religion. Everyone in India has the right to profess faith as per his her own wish. Nijor ji bissak he bissak onore jikono
ধৰ্ম তেওঁলোকে আহৰণ কৰিব পাৰে no one can force the person to change his or religion cultural education rights to very important কৈছে লাষ্টত এইটো দিছিলে যে কালচাৰেল এডুকেশ্যনেল ৰাইটছ টু আৰ ফাণ্ডামেণ্টেল ৰাইটছ আণ্ডাৰ হুইচ পিপুল অফ দ্য মাইনৰিটি কমিউনিটিজ কেন এষ্টাব্লিছ এডুকেশ্যনেল ইনষ্টিটিউশ্যন দে আৰ হাউ এভাৰ চাৰ্টেন ৰেগুলেশ্যন ইন দিছ ৰিগাৰ্ড কিন্তু এই গোটেই 5টা আৰ্টিকল যিকেইটা আমি পঢ়িলোঁ ৰাইট টু ফ্ৰীডম হওক ৰাইট টু এগেইনষ্ট এক্সপ্লইটেশ্যন এই গোটেইবিলাক প্ৰটেক্ট কৰে একেবাৰে লাষ্টৰ যিটো আৰ্টিকল 32 ৰাইট টু কনষ্টিটিউশ্যনেল ৰিমেডি আৰু সেইটোৱে এটা এনেকুৱা ধৰণৰ ৰাইট যি বাকীকেইটা ৰাইট যদি আপুনি এভেইল কৰাৰ ক্ষেত্ৰত বাধা পাইছে তেন্তে আপোনালোকে এই ৰাইট টু কনষ্টিটিউশ্যনেল ৰিমেডিৰ জৰিয়তে সুপ্ৰিম কোৰ্ট এপ্ৰ'চ কৰিব পাৰিব আৰ্টিকল 32 হাইকোৰ্টৰ পৰা যে আই থিংক আৰ্টিকল 226 আছিল মোৰ মনত পৰা মতে আপোনালোকে কমেণ্ট কৰিব কৈছে উইদাউট দিছ ৰাইট অল ফাণ্ডামেণ্টেল ৰাইট ষ্টেটেড এব উড হেভ ন' ভেলু এই ৰাইটটো নহ'লে কিন্তু ওপৰত উল্লেখ কৰা বাকীকেইটা ৰাইটৰ কোনো ভেলুৱে নাথাকিব দিছ ৰাইট ইজ লাইক এ sword এণ্ড স্পেচিয়েল ৱেপন এটা স্পেচিয়েল ৱেপন বা আমি তৰোৱাল বুলি ক'ব পাৰোঁ উইথ দ্য হেল্প অফ দিছ চিটিজেন কেন প্ৰটেক্ট এণ্ড ছেফগাৰ্ড দ্য আদাৰ ফাণ্ডামেণ্টেল ৰাইটছ ভেৰি ইম্পৰ্টেণ্ট একৰ্ডিং টু ৰাইট this right if anybody's fundamental right is violated then he or she can directly approach the Supreme Court or High Court for proper justice very important এটা question ahil article to last eta question koise is against whom can the citizen avail this right a right bur ami kar against ot avail koribo parim the answer is that right is available only against the public authorities against ot thakibo This public authorities include central government, state government, union. আসলতে আমি লক্ষ্মীকান্ত যেটো চেপ্টাৰ পঢ়ো তাৰ কথাখিনি লিখিছে মই ওভাৰঅল ভাবি আছো বেলেগ টপিকৰ ওপৰত লিখিছে আসলতে ইয়াত গোটেই ফাণ্ডামেণ্টেল ৰাইটছ কিটা খুব সৰুকৈ বৰ্ণনা কৰিছে গতিকে ইয়াত আৰু বেলেগ তেনেকুৱা কমপ্লেক্স কথা নাই এতিয়া লাষ্টৰ এটা বাক্য আছে আমি পঢ়ো ডাজ ইট ক্যান বি ষ্টেটেড দ্যাট ফাণ্ডামেণ্টেল ৰাইটছ আৰ ৱেপন হয় আমি ফাণ্ডামেণ্টেল ৰাইটছৰ ওপৰত যদি আৰ্টিকল লিখোঁ এনেধৰণে আমি আমাৰ লিখাটো আৰম্ভ কৰিব পাৰিম wielded by citizens against exploitation all fundamental rights are enjoyed by the citizen of India only with the exception being that right to equality and right to constitutional remedy are available to non-citizen এইটো পৰীক্ষাত আহিছে মই যিবাৰ পাছ কৰিছোঁ তাৰ আগৰবাৰ এই কুৱেশ্যন আহিছিলে যে তলৰ কোনটো ৰাইট কেৱল চিটিজেনে পায় গতিকে ইয়াত আমি এটো ক'ব পাৰো যে all fundamental rights are enjoyed by the citizen only with the exception being the right to equality and right to constitutional available to non citizen বাকি এই দুটা রাইট নন সিটিজেনৰ কাৰণে আছে right to equality and right to constitutional remedy however these fundamental rights are suspended during emergency মই অলৰেডি কৈছিলো সাসপেন্ড কৰিব পাৰে except to fundamental rights which cannot be curtailed at any cost right to লাইফ এণ্ড লিবাৰ্টি আৰু ৰাইট টু কনষ্টিটিউশ্যনেল ৰিমেডি কেতিয়াও কাৰ্টেল কৰিব নোৱাৰে যিকোনো ইমাৰ্জেঞ্চি ক্ষেত্ৰত বাকীখিনি কিন্তু কাৰ্টেল কৰিব পাৰি বা ছাছপেণ্ড কৰিব পাৰি ইম্পৰ্টেণ্ট দ্য সুপ্ৰিম কোৰ্ট এণ্ড দ্য ডিফাৰেণ্ট হাই কোৰ্টছ অফ দ্য কাণ্ট্ৰি আৰ দ্য গাৰাণ্টাৰ হয় হেন্স দ্য চিটিজেন শুড আণ্ডাৰষ্টেণ্ড বিকাম এৱেৰ অফ দ্য ফাণ্ডামেণ্টেল ৰাইটছ গতিকে ফাণ্ডামেণ্টেল ৰাইটছ জনাটো খুব জৰুৰী হয় ইম্পৰ্টেণ্ট ইয়াত নাই সেইটো আগৰে হয় এইটো এটা আৰ্টিকল আছে ইয়াত এটো পঢ়ি চাব এটো জাস্ট জানিলে হয় সজীবু সেৰোবা বুলি এটা ফেষ্টিভেল আই থিংক সেলিব্ৰেট কৰা হৈছে মণিপুৰত মণিপুৰ টুডে সেলিব্ৰেটেড সজীবু নগমা পানবা সেৰিওবা বুলি এটা দ্য মেটাই নিউ ইয়াৰ হয় মেটাই যেটো কমিউনিটি আমি মণিপুৰ যি ইনসিডেন্স হৈছিল নাগা কুকি আৰু মেটেৰ মাজত হেখিনি আমি আলোচনা কৰিম আমি পৰীক্ষা দিয়া সময়ত এটা খুব বাৰ্নিং টপিক আছিল এটো জাস্ট হেডলাইন মন ৰাখিব নেক্সট আহিল চন্দ্ৰয়ান 3 টিম ৰিসিভস 24 জন এল জেক সুইগাৰ্ড জুনিয়ৰ এৱাৰ্ড এই বিষয়ে পঢ়িব মই জাস্ট হেডলাইনটো আপোনালোকক প্ৰভাইড কৰিছো আপোনালোকে ইচ্ছা কৰিলে ইয়াত চাব পাৰিব নেক্সট লাষ্টলি ইয়াত এসসি অৰ্ডাৰ ষ্টেটাস কো এট দ্য ডুলু টি ইন কাছাৰ ষ্টেটাস কিউ এটো কি জানিবৰ কাৰণে মই দিলো ডুলু টিটো ক'ত হয় চাব এটো কাছাৰ ডিস্ট্ৰিক্টৰ হয় গতিকে ষ্টেটাস কিউ মানে যেটো প্ৰিভেইলিং কন্ডিশন এই প্ৰিভেইলিং কন্ডিশনটো মেইনটেইন কৰিব কোৱাটোকে কয় ষ্টেটাস কিউ কয় ইয়াত এখন মই ভাবো এটা এয়াৰপোৰ্ট বনাবৰ কাৰণে প্ৰপ'জ গ্ৰীনফিল্ড এয়াৰপোৰ্ট বনাবৰ কাৰণে প্ৰপ'জ কৰা হৈছিল জেগাটো কিউ দিছে যেটো কয় প্ৰিভেইলিং দ্য present condition very important আজি overall এইকিটাই থাকিল আজি হল
11 তাৰিখৰ আৰ্টিকুল আৰু 12 তাৰিখৰ আৰ্টিকুল মই একেলগে কম্পাইল কৰি পেলাই দিম, অহাকালিলৈ চেষ্টা কৰিম। আপোনালোকে পঢ়ি থাকক। আশা কৰিছোঁ ভিডিঅ'টো চাই উপকৃত হৈছে। যিসকলে পোনপ্ৰথমবাৰৰ বাবে চাইছে, ভিডিঅ'টো লাইক কৰিবলৈ, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, যাতে এইদৰে মোৰ পৰা যাতে আৰু APSC ৰিলেটেড টপিকছবোৰ আপোনালোকে পাই থাকে। আৰু আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা যাচিলোঁ। আজিলৈ ৰাখোঁ, ধন্যবাদ।